Hello everyone, welcome back to my channel Smile with Tulika. আশা কৰো আপোনালোক সকলোৱে ভালে আছে আজি সানডে আৰু এনে যেহেতু বাকী উইকডেইজ কেইটাত আমি খুব বিজি থাকোঁ কিন্তু আজি সানডে হিচাপেও একেবাৰে বিজি নথকা বুলি ক'ব নোৱাৰি কাৰণ আজি ৰাতিপুৱাটো আমাৰ আৰম্ভ হৈছে মৰ্ণিং 7 AM-ৰ পৰা কাৰণ মোৰ হাজবেণ্ডে ৰাতিপুৱা 7টা বজাতে উঠি গুচি গ'ল মানে কাৰণটো হৈছে কি মোৰ দেউতাৰ গাড়ীখন আজি চাৰ্ভিচিং কৰাবলগীয়া আছিলে দেউতাই অকলে যাবলৈ বেয়া পায় আৰু যিহেতু সানডে মোৰ হাজবেণ্ডো ফ্ৰী আছিলে আজি সেইকাৰণে মাতি পঠিয়াইছিলে চ' 7টা বজাতে তেখেত উঠি পেলাই গ'ল আৰু মই ঘৰত কিবা কিবি সৰু সুৰা কাম কৰি এতিয়া আকৌ মোক নিবলৈ আহিছে মোৰ হাজবেণ্ড আৰু দেউতাই মায়ে বোলে ভাত বনাই থৈ দিছে আৰু মাৰ খুব দুখ আজি এভৰি চানডে এনে লোকেল চিকেন আহে আমাৰ ঘৰত দিবলৈ আজি বোলে অহা নাই চিম্পল দালি ভাত কিবা বনাম বুলি কৈছে খুব দুখত কিন্তু মায়ে সেইটো নাজানে যে সেই চিম্পল দালি ভাতটোৱে আমাৰ কাৰণে খাই পেলাই আমি খুব খাই খুব ভাল পাওঁ যিহেতু মায়ে যেনেকৈ বনায় সেই টেষ্টটো আমি বনালে কেতিয়াও নাহে চ' সেই বস্তুটো মায়ে নাজানে খুব দুখত কৈছে আৰু মোক ফোন কৰি চ' এতিয়া গাড়ী চাৰ্ভিচিং হৈ গ'ল আমি দেউতা মোৰ হাজবেণ্ড আৰু মই আমি গৈ আছোঁ আমাৰ ঘৰলৈ আৰু আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আজি দিনটোত কি কি কৰোঁ মই আপোনালোকক নিশ্চয় দেখাম আৰু অ'কে আৰু বাহিৰৰ ফালে চাওক বতৰটো খুব ধুনীয়া আজি বাহিৰত বৰষুণ আহি আছে একদম আৰু এই বতৰটো মোৰ খুব ধুনীয়া লাগে মানে মৌচুমটো খুব ধুনীয়া হৈ আছে আৰু এনেকুৱা বতৰত সঁচাকৈ ফুৰিব যাবলৈ খুব মন গৈছে এতিয়া মৌচুম মৌচুম হে সুহানা ভৰা আৰু আমি মাহঁতৰ ঘৰত ভাত খালোঁ আৰু ভাত খাই মোৰ হাজবেণ্ড আৰু মই ফুৰিবলৈ ওলালোঁ চান্দুবি লেকলৈ চান্দুবি লেক বুলি ক'লে আপোনালোকে সকলোৱে জানে হয়তো গুৱাহাটীৰ পৰা 65 কিলোমিটাৰ্ছ দূৰত আছে চান্দুবি লেকটো আৰু চাওক আপোনালোকে ৰাস্তাবোৰ কেনেকুৱা ধুনীয়া আছে আৰু সেইকাৰণে মই এই ধুনীয়া ৰুটটো কেপচাৰ কৰি ৰাখিলোঁ আৰু বলক আপোনালোকেও আমাৰ লগত এই ধুনীয়া ৰাস্তাটো এনজয় কৰি কৰি চান্দুবি লেকলৈ আৰু এতিয়া এনজয় কৰক দেখিছেনে আপোনালোকে ইমান ধুনীয়া গ্ৰীনাৰী আৰু সঁচাকৈ এই প্লেচবোৰত মুভিৰ শ্বুটিং কৰিবলৈ আহে মুভি বনায় বহুত অকল এইখিনি গ্ৰীনাৰী বুলি নহয় গোটেই এণ্টায়াৰ ৰুটটোৱে আপোনালোকে দেখিছে খুব ধুনীয়া আৰু চান্দুবি লেকটোতো বহুত শ্বুটিং হয় আৰু এয়া আমি আহি পালোঁ আৰু আহি পায়ে পোনপ্ৰথমে আমি আমাৰ গাড়ীখন পাৰ্কিং কৰি থ'লোঁ পাৰ্কিং প্লেচত আৰু এনে জাষ্ট আপোনালোকক এনভাইৰমেণ্টটো দেখুৱাই দিছোঁ এনেকৈ লেকটোৰ ছাইডত এনেকৈ সৰু সৰু দোকানবোৰ আছে য'ৰ পৰা কিবা কিবি সৰু সৰু বস্তু কিনিবলৈ পায় আৰু ছাইডত এনেকৈ পাৰ্কিং এৰিয়া আছে অ'পেন স্পেচ আৰু আচলতে চান্দুবি লেকত মানুহে পিকনিক খাবলৈ আহে সেইকাৰণে বহুত অ'পেন স্পেচো আছে চান্দুবি লেকটো একচুৱেলি নেচাৰেল লেক হয়
আমি আহি পালো চান্দুবি লেক। এতিয়া আপোনালোকে চাই থাকক, আমি ভিডিওটো দেখাই আছো কি কি কৰো। দেখিছেনে আপোনালোকে ইমান ধুনীয়া গ্ৰিনাৰী চান্দুবি লেকটো। একচুৱেলি এটা বহুত ভয়ানক হিষ্ট্ৰী আছে আৰু লগতে বহুত ইণ্টাৰেষ্টিং হিষ্ট্ৰীও হয় এইটো। আৰু এই ইণ্টাৰেষ্টিং হিষ্ট্ৰীটোৰ কাৰণে একচুৱেলি বহুত দূৰৰ পৰা, বহুত বাহিৰৰ পৰা মানুহে এই লেকটো চাব আহে। 12 June 1897 হয় এই ডেটটোত এটা খুব ডাঙৰ ডিভাষ্টেটিং আৰ্থকুৱেক আহিছিলে আমাৰ অসমত। আৰু এই আৰ্থকুৱেকটো আহোঁতে এই চান্দুবি লেকটো, এইটো যোনটো জেগাত আছে, সেই জেগাখিনিত একচুৱেলি ফৰেষ্ট এৰিয়া, হিলি এৰিয়াজ আছিলে। আৰু এই হিলি এৰিয়াজখিনি গোটেই পানীৰ তলত, হিলি এৰিয়াজখিনি গোটেই মাটিৰ তলত গুচি গৈছে আৰু তাত ফৰ্ম হৈছে এই চান্দুবি লেকটো। আৰু এই হিষ্ট্ৰিকেল ইম্পৰ্টেঞ্চ থকা কাৰণে একচুৱেলি সকলোবোৰ মানুহে বহুত দূৰৰ দূৰৰ পৰা এই চান্দুবি লেকটো চাবলৈ আহে। আৰু এইটো এতিয়া অসম টুৰিজিমৰ এটা বহুত ইম্পৰ্টেণ্ট টুৰিষ্ট স্পট হৈ পৰিছে। আৰু আপোনালোকে এই যে কালাৰফুল বোটছবোৰ দেখিছে, এই বোটবোৰত বোটিং কৰিব পাৰি। আৰু এইটো হ'ল টিকেট হাউচ, এই হাউচটোত টিকেট দিয়ে বোটিং কৰিবলৈ। আৰু লাইফ জেকেটছ, এইবোৰ আছে, লাইফ জেকেটছ পিন্ধি ধুনীয়াকৈ বোটিং কৰিব পাৰি। আমি বোটিং নকৰিলোঁ বাৰু, ইভিনিং হৈ গৈছিলে, আমি অলপ দৌৰাদৌৰিও হৈছে, ঘূৰি আহিব লাগে। চ' আপোনালোকে লেকটো চাওক, ইমান ধুনীয়া, মই দেখুৱাই আছোঁ লেকটো আপোনালোকক, গোটেই লেকটোৰ ভিউটো খুব ধুনীয়া। আৰু আমি সেইকাৰণে ফটো কেইখনমানো মাৰিলোঁ, যিহেতু ফটোজ আৰ দ্য মেমৰিজ, ফটোজ মাৰিলোঁ ভিডিঅ'ৰ লগতে। আৰু অলপ সময় লেকটো, ইমান ধুনীয়া চিনিক ভিউটো এনজয় কৰিলোঁ লেকটোৰ। আৰু আজি বৰ বিশেষ নাই আৰু, গোটেই চান্দুবি লেকটো আপোনালোকক দেখুৱালোঁ, লেকটোৰ হিষ্ট্ৰী জনালোঁ গোটেইখিনি। আৰু এতিয়া আমি লাহেকৈ ব্লগটো শেষ কৰিম। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল পালে। আৰু যদি মোৰ ভিডিঅ'জবোৰ চাই আপোনালোকে ভাল পায়, কাইণ্ডলি মোৰ চেনেল স্মাইল উইথ তুলিকাক ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু প্লিজ প্লিজ আপোনালোকৰ ফ্ৰেণ্ডছৰ লগত মোৰ ভিডিঅ'জবোৰ শ্বেয়াৰ কৰিব। মোৰ ভিডিঅ'জবোৰ ভাল লাগে যদি লাইক কৰি দিব, আৰু কাইণ্ডলি কমেণ্ট কৰি জনাব আপোনালোকৰ যদি কিবা ছাজেশ্যন আছে। আৰু প্লিজ ফ'ল' মি অন ইনষ্টাগ্ৰাম @tkolita03। অতি সোনকালে আপোনালোকৰ ওচৰত মোৰ আৰু এটা ভিডিঅ' লৈ আহি আছোঁ। থেংক ইউ ছ' মাছ ওৱান্স এগেইন ফৰ ৱাচিং মাই ভিডিঅ'। বাই বাই।